আরে ইন্সপেক্টর সাহেব, আপোনাক তো মই দিয়ে আছো। আৰু নিউ কাষ্টমাৰ আহিব দিয়ক, আৰু পাব। ঠিক আছে। মই শুনিব পাইছোঁ চৰকাৰে বিধৱা মহিলাবিলাকৰ কাৰণে পেঞ্চন ব্যৱস্থা কৰিছে। আপুনি যদি মোৰ কাৰণেও পেঞ্চন ব্যৱস্থা কৰি দিয়ে, ভগৱানে আপোনাক মংগল কৰিব। ভগৱানে মংগল কৰি আছে কাৰণেতো তোমাক মোৰ ওচৰত পঠাইছে। মই তোমাৰ লগত মংগল কৰি আছোঁ আৰু ভগৱানে মোক মংগল কৰি আছে। শুনা, তোমালোকৰ দৰে সুন্দৰ নাৰীৰ কাৰণেতো মই গাঁও প্ৰদান হৈ আছোঁ আৰু প্ৰথমবাৰৰ কাৰণে মানুহে তোমাক উচিত জেগাত পঠাইছে। তোমাক কামটো কৰি দিয়াৰ কাৰণে তুমি যিমানখিনি আনন্দ পাবা সিমানখিনি আনন্দ ময়ো বিচাৰোঁ তোমাৰ পৰা। আনন্দ বিচৰা মানে আপোনাৰ উদ্দেশ্য কি? উদ্দেশ্য মহান। বাই দা ৱে, আৰু কোন কোন আছে তোমাৰ ঘৰত? মই অকলে থাকোঁ। মোৰ স্বামী শুকুৱাব, 2 বছৰ হৈ গ'ল। অকলে কিয় হ'ব? আজিৰ পৰা তুমি মোক তোমাৰ নিজৰ বুলি ভাবিবা। আৰু চৰকাৰে যিমান আঁচনি আছে মই সকলোখিনি পোৱাৰ সুবিধা কৰি দিম। ধন্যবাদ গাঁও প্ৰধান ডাঙৰীয়া, আপোনাৰ এই সহায় মই কেতিয়াও নাপাহৰোঁ। নাজানো এই সহায়ৰ বিনিময়ত মই আপোনাক কি দিব পাৰোঁ। আৰে ইমান তাৰিফ কৰিব নালাগে। মই কেতিয়াৰ পৰা এই চৰকাৰী আঁচনিবোৰ পাম সেইটো তোমাৰ ওপৰত নিৰ্ভৰ কৰিব। আজি যদি বিচৰা তেনেহ'লে আজিয়ে পাবা, বাকীবোৰে কেতিয়া পায় ঠিক নাই। আপুনি কি ক'ব বিচাৰিছে মই বুজি পোৱা নাই। মই আজিয়ে পাম কিন্তু বাকীবোৰে কেতিয়া পাব ঠিক নাই মানে? মোৰ হ'লে আপোনাক দিবলৈ টকা পইচা একো নাই, আনকি মই নিজে চলিবলৈও পইচাৰ বহুত প্ৰয়োজন। আজিয়ে আপুনি একেলগে কেনেকৈ দিব গোটেইখিনি? চোৱা, তোমাক মই পইচাও দিম আনন্দও দিম, তুমি কেৱল মোক বেডৰুমত খোজ কৰিব লাগে। ব'লা বেডৰুমলৈ। ডাঙৰীয়া, এইবোৰ আপুনি কি কৈছে? মই আপোনাক ইমান ভাল বুলি ভাবিছিলোঁ, ইমান সন্মান দিছিলোঁ। মই এতিয়া পুলিচৰ তাত যাম। পুলিচ? পুলিচে কি কৰিব, সেইবোৰ চব মেনেজ হৈ আছে। আৰু তুমি চিন্তা কৰি লোৱা, যদি জীয়াই থকাৰ ইচ্ছা আছে তেনেহ'লে বেডৰুমলৈ যোৱা। ঠিক আছে, মই ৰাজি আছোঁ। মই আপোনাৰ মতে সকলো কৰিলোঁ, এতিয়া আপুনি মোৰ কামখিনি কৰি দিব। ঠিক আছে, তুমি যোৱা, কাইলৈৰ ভিতৰত মই সকলো কামখিনি কৰি দিম। আৰু পাহৰি নাযাবা কিন্তু আঁচনি আকৌ আহিব। ঠিক আছে, ধন্যবাদ গাঁও প্ৰধান ডাঙৰীয়া, আপুনি মোক যিখিনি হেল্প কৰি দিছে তাৰ কাৰণে বহুত বহুত ধন্যবাদ। আচ্ছা, আপুনি মোক আজিৰ পৰা লগ কৰিব পাৰিব নেকি? মানে মই ঘৰত অকলে আছোঁ, ভাবিলোঁ আপোনাৰ লগত অলপ কথা পাতোঁ। ঠিক আছে। আৰে তোমাৰ নিচিনা এজনী সুন্দৰ নাৰী মাতাৰ পিছত মই জানো নাহকৈ থাকিব পাৰিম। আপুনি মোক সহায় কৰি যিখিনি আনন্দ দিছে সেই আনন্দ আজি মই আপোনাক দিব বিচাৰোঁ। আৰে তুমি ইমান পৰিৱৰ্তন হৈ গ'লা। আপোনাৰ নিচিনা ইমান পাৱাৰফুল ব্যক্তিৰ লগত হাত নিমিলাই তাৰ লগতহে মিলাম। তেনেহ'লে দেৰি কি হ'ল, লেটছ গ' ফৰ ৰোমান্স। এক মিনিট ৰ'বচোন।
মিস্টার ডাঙ্গরিয়া আপুনি বাৰু মোক ইমান সহজনৰ নাৰী বুলি কিয় ভাবিলে এই ভিডিঅটো এবাৰ ভালদৰে চাই লওক আৰে এইবোৰ কি কৰিছা তুমি কিয় তুমি কিন্তু এইটো ভাল কাম কৰা নাই তুমি কাৰ লগত পাঙ্গা লৈছা গম পাইছানে আপোনাৰ এয়া দম আইনৰ আগত দেখুৱাব মোৰ আগত নহয় এতিয়া অতি সোনকালে ৰেডি হওক জেললৈ যাবলৈ গেট আউট ফ্ৰম মাই হাউচ